রং উলাহর পাখি মেলি আকাশতুরে রঙিন চিলা উড়ি ফুরা চিলাই মানুষক আনন্দ দিয়ে পিছে কেতিয়াবা কেতিয়াবা এই চিলাও হয়ে পড়ব পারে প্রাণঘাতী। এই চিলাই কাঢ়িনিয়ে প্রাণ, তেনে এক হৃদয় বিদারক ঘটনায় সংঘটিত হল হায়দ্রাবাদৰ রাজপথত। হায়দ্রাবাদত চাইনিজ মাঞ্জাকাইতে প্রাণ ললে এগৰাকী সেনা জোৱানৰ। নিশা হায়দ্রাবাদৰ পৰা বাইকেৰে ঘৰলৈ আহি আছিল 30 বছৰীয়া কোটেশ্বৰ রাও নামৰ এগৰাকী সেনা জোৱান। ইন্দিৰা ৰেড্ডী উৰণীয়া হেতুৰ ওপৰেদি বাইক চলাই আহি থাকোঁতেই এখন কাঁইতে জোতাপতি লাগি তেওঁৰ ডিঙিত পাক খাই ধৰে আৰু লগে লগে কাটি নিয়ে ডিঙি আৰু মুখমণ্ডলৰ একাংশ। ততাতৈয়াকৈ সেনা জোৱানগৰাকীক চিকিৎসালয়লৈ অনা হয় যদিও চিকিৎসালয়ত শোকাবহভাৱে মৃত্যু খাপতি লয় সেনা জোৱান কোটেশ্বৰ ৰাওৱে। ইফালে চিলা উৰুৱাৰ বিধি উলংঘন কৰা আৰু অৱহেলা প্ৰদৰ্শন কৰা বুলি এক অভিযোগ উত্থাপন কৰি আৰক্ষীয়ে এক গোচৰ পঞ্জীয়ন কৰাৰ লগতে দোষীৰ সন্ধানত তদন্ত অব্যাহত ৰাখিছে। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। রং উলাহর পাখি মেলি আকাশতুরে রঙিন চিলা উড়ি ফুরা চিলাই মানুষক আনন্দ দিয়ে পিছে কেতিয়াবা কেতিয়াবা এই চিলাও হয়ে পড়ব পারে প্রাণঘাতী। এই চিলাই কাঢ়িনিয়ে প্রাণ, তেনে এক হৃদয় বিদারক ঘটনায় সংঘটিত হল হায়দ্রাবাদৰ রাজপথত। হায়দ্রাবাদত চাইনিজ মাঞ্জাকাইতে প্রাণ ললে এগৰাকী সেনা জোৱানৰ। নিশা হায়দ্রাবাদৰ পৰা বাইকেৰে ঘৰলৈ আহি আছিল 30 বছৰীয়া কোটেশ্বৰ রাও নামৰ এগৰাকী সেনা জোৱান। ইন্দিৰা ৰেড্ডী উৰণীয়া হেতুৰ ওপৰেদি বাইক চলাই আহি থাকোঁতেই এখন কাঁইতে জোতাপতি লাগি তেওঁৰ ডিঙিত পাক খাই ধৰে আৰু লগে লগে কাটি নিয়ে ডিঙি আৰু মুখমণ্ডলৰ একাংশ। ততাতৈয়াকৈ সেনা জোৱানগৰাকীক চিকিৎসালয়লৈ অনা হয় যদিও চিকিৎসালয়ত শোকাবহভাৱে মৃত্যু খাপতি লয় সেনা জোৱান কোটেশ্বৰ ৰাওৱে। ইফালে চিলা উৰুৱাৰ বিধি উলংঘন কৰা আৰু অৱহেলা প্ৰদৰ্শন কৰা বুলি এক অভিযোগ উত্থাপন কৰি আৰক্ষীয়ে এক গোচৰ পঞ্জীয়ন কৰাৰ লগতে দোষীৰ সন্ধানত তদন্ত অব্যাহত ৰাখিছে। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।